নমস্কাৰ, মোৰ অন্যতি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। কালিৰ ভিডিঅ'টোত ইমানখিনি মৰম দিলে তাৰ বাবে বহুত বেছি ধন্যবাদ। আচলতে কালি মই আপোনালোকক মোৰ এই ভাল খবৰটো জনাবৰ বাবে খুব কমকৈ দুষাৰমান কথা ক'বৰ বাবেহে ভিডিঅ'টো বনাইছিলোঁ। বহুত বন্ধু বান্ধৱীসকলে মোক কৈছে যে তুমি বহুতখিনি কথা নক'লা, মাত্ৰ নিজৰ ৰিজাল্টৰ কথাই কৈছা বুলি। আচলতে সেইটো সত্য, মই ভাবিছিলোঁ বেলেগকৈ এটা ভিডিঅ' বনাম বুলি। গতিকে আজি ভিডিঅ'টো তাৰ সন্দৰ্ভতে বনাব বিচাৰিছোঁ। আচলতে পোনপ্ৰথমে মই অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ হিমন্ত বিশ্বশৰ্মা ডাঙৰীয়া, আমাৰ DGP মহোদয় ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়া, তেওঁলোকক বহুত বেছি আচলতে হৃদয়তাৰে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে ইমান নিকা পদ্ধতিৰে তেওঁলোকে কথা দিয়া মতেই আচলতে আমাৰ যিটো পৰীক্ষা সেইটো পাতিলে আৰু তাৰ ফলাফলটো আমি কালি সকলোৱে পালোঁৱেই। হয়তো ইমান নিকাকৈ তেওঁলোকে যদি পৰীক্ষাটো নাপাতিলেহেঁতেন তেতিয়া হয়তো বহুত উপযুক্ত প্ৰাৰ্থী আচলতে এই চাকৰিটোত নাপালেহেঁতেন। গতিকে সেইবাবে বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগলৈও যাতে সকলো ধৰণৰ এনেকুৱা পৰীক্ষা এনেকুৱা নিকা পদ্ধতি হয় তাকে আশা মানে আমি কামনা কৰিছোঁ, যাতে উপযুক্তসকলে ইমান কষ্ট কৰি তেওঁলোকে যাতে পায় কামটো, এয়াই মই ক'ব বিচাৰিছোঁ। আৰু কষ্ট কথা ক'বলৈ গ'লে আচলতে অসম আৰক্ষীত যাবলৈ হ'লে নিজকে কেনেকৈ প্ৰস্তুত কৰিবলগীয়া হয় সেয়া এগৰাকী যিগৰাকীয়ে সেই কাম মানে যিগৰাকীয়ে কৰে কষ্টটো তেওঁহে বুজি পায় কিমান হাড় ভঙা কষ্ট কৰিব লাগে। আচলতে ই কেতিয়াও সহজ নহয়, ৰানিঙেই হওক বা জাম্পেই হওক বা বাকী যিখিনি প্ৰেক্টিছ কৰিব লাগে সেয়া কেতিয়াও সহজ নহয়। মোৰ ক্ষেত্ৰত ক'বলৈ গ'লেতো বহুতেই টান আছিল, যিহেতু মই বোৱাৰী আছিলোঁ। তাৰ ক্ষেত্ৰত মই আচলতে মোৰ ল'ৰাটো জন্ম হওঁতে মোৰ চিজাৰিং হৈছিল, গতিকে মই ল'ৰাটো আঠমাহ হোৱাৰ পাছতেই মই দৌৰ দিবলৈ গৈছিলোঁ। সেইখিনি কষ্টৰ ফল আচলতে মই পালোঁ, মই ধৈৰ্যৰ ফল পালোঁ, মিঠা যিটো ফল বুলি কয় মানুহে সেয়া মোৰ জীৱনত মানে ঘটিল আৰু সেইবাবে বহুত বেছি মই সুখী। আৰু বাকীসকলেও যাতে নিজে কষ্ট কৰি কিবা এটা কাম কৰিবলৈ যায় এইখিনি মই কামনা কৰিছোঁ। আৰু বহুত খৰখেদাকৈ আচলতে ভিডিঅ'টো বনাবলগীয়া হ'ল যিহেতু আজি মই গুৱাহাটীলৈ যাবই লাগে, কাইলৈ আমাৰ তাতে এপইণ্টমেণ্ট দিয়াৰ কথা আছে। সেইবাবে আৰু তাত কি কি হয় মই দেখাই যাম। মই এইখিনি কথা ক'বলৈ আপোনালোকৰ মাজলৈ আহিছিলোঁ। আপোনালোকে মোক ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে আৰু সকলোৱে মোক শুভেচ্ছা জ্ঞাপন কৰিছে, লগতে মোৰ চেনেলটো আগবঢ়াই নিয়াতো আপোনালোকে সহায় কৰিছে যে মোৰ ভাল খবৰ এটাও আছে, মোৰ আজিটোকে ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে, তাৰ বাবে বহুত বেছি আপোনালোকলৈ ধন্যবাদ থাকিল। আগলৈ মোক এনেদৰে আপোনালোকে সঁহাৰি জনাই যাব। ইমানতে কৈ মই মোৰ ভিডিঅ'টো সামৰি মাৰিছোঁ। ধন্যবাদ।